আপোনাৰ বাৰীৰ চুকতো থাকিব পাৰে মাৰাত্মক কেঞ্চাৰ প্ৰতিৰোধী ঔষধ। কেঞ্চাৰে নহয়, এজমা, ব্ৰেইন টিউমাৰ আদি ভিন্ন ৰোগৰ নিৰাময়ৰ ঔষধ থাকিব পাৰে আপোনাৰ বাৰীৰ কাষতে। বনৌষধি ঔষধ সেৱনেৰে বিভিন্ন ৰোগৰ পৰা মুক্তি পাব পাৰে আপুনি। ডিব্ৰুগড়ৰ ডিকমৰ এগৰাকী মহিলা এতিয়া চৰ্চাৰ কেন্দ্ৰবিন্দু। ডিকমৰ জেউতি বৰুৱা ফুকনৰ ঘৰৰ বাৰীত আছে অজস্ৰ বেমাৰৰ ঔষধ। এখন যেন ফাৰ্মাচীলৈ পৰিৱৰ্তিত হৈছে এই মহিলাগৰাকীৰ ঘৰখন। এইগৰাকী জেউতি বৰুৱা ফুকন নিজেই আক্ৰান্ত হৈছিল ব্লাড কেঞ্চাৰ ৰোগত। বহু বছৰ ধৰি ব্লাড কেঞ্চাৰত ভুগিছিল তেওঁ। চিকিৎসা কৰি পোৱা নাছিল উপশম। অৱশেষত বাৰীতে থকা বনৌষধিৰে ঔষধ বনাই খাবলৈ লৈছিল তেওঁ আৰু সেয়া যেন সফল হ'ল। সম্পূৰ্ণৰূপে সুস্থ হৈ উঠিল মহিলাগৰাকী। ইয়াৰ পিছত তেওঁ যেন ৰৈ থকা নাই। ঘৰতে বিভিন্ন পৰীক্ষা নিৰীক্ষা কৰি তেওঁ বহুজনক দিছে কেঞ্চাৰ, ব্ৰেইন টিউমাৰ, এজমা, পাইলছ আদিৰ ঔষধ। তেওঁ দাবী কৰিছে বহু ৰোগী সুস্থ হৈছে তেওঁ দিয়া ঔষধ খাই। আজিকালি পুৱাই তেওঁ ঘৰত ভিৰ লাগে। ভিন্ন ৰোগৰ ঔষধ বিচাৰি জেউতি বৰুৱা ফুকনৰ ওচৰলৈ আহে ৰোগী। নতুনকৈ তেওঁ চকুৰ ৰোগৰো ঔষধ উদ্ভাৱন কৰিছে। চকুৰ কেটেৰেক পৰাকে ধৰি ভিন্ন চকু ৰোগৰ ঔষধ বিচাৰি উলিয়াইছে। ইতিমধ্যে কেইবাজনো ৰোগীক এই ঔষধ দি সুস্থ কৰি তুলিবলৈ সক্ষম হৈছে। শেহতীয়াকৈ তেওঁ ঔষধত সুস্থ হৈছে 10 ব্লাড কেঞ্চাৰ ৰোগী। অন্যহাতে চিকিৎসকে ৰিমভ কৰিবলৈ দিয়া ইউৰেটাছৰো ঔষধ আছে জেউতিৰ হাতত। ইউৰেটাছ ৰিমভ নকৰাকৈয়ে এই বনৌষধি ঔষধ খাই সুস্থ হ'ব পাৰিব। ইতিমধ্যে এই ঔষধ খাই ইউৰেটাছৰ পৰা মুক্ত হৈ এগৰাকী গৰ্ভৱতী মহিলাই সুন্দৰ ৰূপত সন্তান জন্ম দিয়া বুলি তেওঁ দাবী কৰিছে। বিগত 1.5 দশক ধৰি তেওঁ বিভিন্ন ৰোগীক প্ৰদান কৰি আহিছে বনৌষধি ঔষধ, কিন্তু ৰাইজক আশ্বস্ত কৰিব পৰাকৈ তেওঁ এইবাৰ পাইছে চৰকাৰী স্বীকৃতি। কেন্দ্ৰীয় আয়ুষ মন্ত্ৰালয়ৰ অধীনত গোৱাত তেওঁ প্ৰশিক্ষণ গ্ৰহণ কৰি স্বীকৃতি লাভ কৰিবলৈ সক্ষম হৈছে। জেউতি বৰুৱা ফুকনাই এই ঔষধ তৈয়াৰ কৰিবৰ বাবে ব্যৱহাৰ কৰে বাৰীতে থকা কেইটামান বিশেষ বনৌষধি, লগতে ব্যৱহাৰ কৰে কম পৰিমাণে গোমূত্ৰ। আৰু বনৌষধিসমূহ ছিঙি অনাৰ পিছত স্থানীয় কেইগৰাকীমান মহিলাৰ সৈতে লগ হৈ প্ৰস্তুত কৰে ঔষধ। জেউতি বৰুৱা ফুকনৰ এই ঔষধক লৈ এতিয়া সৰ্বত্ৰে চৰ্চা চলিছে। কেইবাজনো ৰোগী সুস্থ হোৱাৰ প্ৰমাণ লাভ কৰি বহুজনে ভিৰ কৰিছে তেওঁৰ ওচৰত। কিমান দিন হ'ল দৰৱ পাতি খাই থাকোঁ? ভাল পাইছে। ঘৰতে চিকিৎসক যেতিয়া হৈছে গোটেইখিনি, আপুনি উঠিব পৰা নাছিলে প্ৰথম অৱস্থাত? ঘৰুৱা দৰৱে ভাল কৰিছে বৰ্তমান। মই এতিয়া পাইলছটো প্ৰথম আৰম্ভণি পাইলছ, তাৰপিছত ব্লাড কেঞ্চাৰ, এইকেইটা লৈ পেলাই এতিয়া বৰ্তমান ইউটেছৰ যিটো টিউমাৰ সেইটো আজি 5 বছৰমানৰ পৰা লৈ আছে। 5 বছৰ নহয়, 7-8 বছৰমান হ'ল নেকি। এতিয়া ভাল হৈও মানে ছোৱালী জন্ম দিয়াখিনিলৈকে মানে 7-8 বছৰমান হৈ গ'ল আৰু। সেইখিনি প্ৰথম গুৰুত্ব দিছিলোঁ। তাৰপিছত লাহে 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 মানে চকুৰ কাৰণে মই নিজেই প্ৰেক্টিকেল কৰিলোঁ। চকু মোৰ নিজৰো দৃষ্টিশক্তি হেৰাই গৈছিলে, পাৱাৰ চশমা নহ'লে মই নেদেখিছিলোঁ। তাৰপিছত নিজে ইউজ কৰি পেলাই মোৰ চকু ভাল হ'ল, চকু পাৱাৰ চশমা এৰিবলগীয়া হ'ল। তেনেকৈ এতিয়া চকুৰ যিবোৰ কেটেৰেক আছে, কাৰোবাৰ দৃষ্টিশক্তি কমি গৈছে, সিহঁতকো মই এতিয়া লৈ পেলাই ভাল কৰিছোঁ। নিজে ভাল হৈ পেলাই মই আনকো ভাল কৰিছোঁ। তাৰপিছত নাকৰ চাইনাছ আছে, তাৰপিছত স্কিন কেঞ্চাৰ আছে, ব্ৰেইন কেঞ্চাৰ আছে, আৰু এইখিনি গোটেই কেঞ্চাৰখিনিয়ে তাৰমানে এতিয়া বৰ্তমান ফলৱতী হৈছে। আৰু প্ৰথম খোৱা বোৱাটো বেছি মানিব লাগে, তেল মাছ মাংসটো যদি এৰিব পাৰে তেতিয়া কেঞ্চাৰ বেমাৰটো একদম উজু হয়। মানে প্ৰশিক্ষণ লৈছিলে নেকি? প্ৰশিক্ষণটো মই 1994 লৈছিলোঁ, উত্তৰ পূৰ্বাঞ্চল জনকল্যাণ পৰিষদ বুলি কয়, অসম সত্ৰ সন্মিলনৰ সভাপতি দিনজয়ী সত্ৰ সত্ৰাধিকাৰ শ্ৰী শ্ৰী যোগানন্দ দেৱ গোস্বামী, তেখেত প্ৰয়াত,
তেখেতে মোক এই অনুষ্ঠানটোত সোমাবৰ কাৰণে যোগাযোগ কৰি দিছিলে। তাৰপাছত এতিয়া মই 98ত এটা পেপাৰ পত্ৰ দিছিলে বাৰু, উক্ত পূৰ্বাঞ্চল জনকল্যাণ পৰিষদত এই পূৰ্বাঞ্চল পেপাৰত দিছিলে। তেতিয়াও মানুহে বহুতে চিনি পাব লাগিছিল, হয়তো এতিয়া আমাৰ অসমৰ মানুহে প্ৰায় মানে চাব অঞ্চলৰ মানুহো নাজানিলে বাৰু। এতিয়া বৰ্তমান মই গোৱাত এটা প্ৰশিক্ষণ লৈ আহিলোঁ, এইটো হৈছে মাননীয় সৰ্বানন্দ সোণোৱালদেৱৰ যিটো আয়ুৰ্বেদ আছিলে, আয়ুৰ্বেদৰ ওপৰত কেন্দ্ৰীয় প্ৰশিক্ষক হিচাপে আমি অসমৰ পৰা জইন কৰিছিলোঁগৈ গোৱাত। তাত আমি এতিয়া এখন প্ৰমাণ পত্ৰ লৈ আহিছোঁ আৰু এইটোৰ ওপৰত আমাৰ স্বীকৃতি দিয়া হৈছে। বন দৰৱৰ পৰাই কৰা হয় আৰু আমি গৰুমূত্ৰটো লওঁ, এই গৰুমূত্ৰ চব গৰুও নহয়, কিছু গৰু ভাগ আছে, তাৰপৰা এই আমি ইউৰিয়াটো বাহি কৰি পেলাই সেইখিনি গৰুমূত্ৰ পানী সেইখিনি মেডিচিন বনাওঁ। এতিয়া ব্লাড কেঞ্চাৰ 10 ভাল হ'ল, তাৰপিছত ইউটেছৰ এগৰাকী সম্পূৰ্ণ ভাল হ'ল, তাই কেঁচুৱা জন্ম দিওঁ, এতিয়া ছোৱালী 7 হ'ল আৰু, যিটো অপাৰেশ্যন কৰিবলগীয়া হৈছিলে তাই একদম ওচৰে, তাই যে চকুৱে দেখা আৰু তাই ভাল হ'ল। তাৰপিছত পাইলছৰ থাইৰয়ড, তাৰপিছত এজমা, এইখিনি গোটেইখিনি চব ক্লিয়াৰ আৰু। এতিয়া এইফালে চিলাপথাৰ মাজুলী, তাৰপাছত নামৰূপ, নাহৰকটীয়া, তিনিচুকীয়া, গোলাঘাট, গুৱাহাটী, তাৰপিছত দিল্লীলৈ মই কুৰিয়া পঠাওঁ, কুৰিয়া আজি 9 পৰাই পঠাই থাকোঁ, ডিব্ৰুগড়ত প্ৰায় কুৰিয়া মাৰ্কেটবিলাকে জানে আৰু, তেনেকৈ কুৰিয়া পঠাই থাকোঁ।